নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ। তো বন্ধুসকল আপোনালোকৰ যিহেতু B.Ed কমন এন্ট্ৰেন্স টেষ্ট যিহেতু ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু আসাম ইউনিভাৰ্চিটিৰ লগতে গুৱাহাটী ইউনিভাৰ্চিটি আপোনালোকৰ আৰু লগতে আপোনালোকৰ বড়োলেণ্ড আৰু তেজপুৰ ইউনিভাৰ্চিটিৰো যিহেতু টিচিং এপ্টিটিউডৰ আপোনালোকৰ পাৰ্ট এটা আছে। তো তাৰ বাবে ইম্পৰ্টেণ্ট হোৱাকৈ আমি টিচিং লাৰ্ণিং প্ৰচেছৰ কেইটামান MCQ কৰিম। তো আপোনালোকৰ বাবে বহুতো ইম্পৰ্টেণ্ট হয় যিহেতু সকলোবোৰ ইউনিভাৰ্চিটিতে আপোনালোকৰ B.Edৰ আপোনালোকৰ টিচিং এপ্টিটিউডৰ কুৱেশ্যন অহা দেখা যায়। তো আপোনালোকে নিশ্চয় টিচিং এপ্টিটিউডৰ ভিডিঅ'সমূহ আপোনালোকে চাব। তো আগৰ ভিডিঅ'সমূহ যদি চোৱা নাই তেন্তে নিশ্চয় চাব। তো আজি আমি টিচিং লাৰ্ণিং প্ৰচেছৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন ডিছকাছ কৰিম তো আপোনালোকৰ সহায় হোৱাকৈ। তো যদিহে ভাল পায় তেন্তে নিশ্চয় লাইক কৰিব বন্ধুবৰ্গৰ সৈতে আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আৰু চেনেলটো যদি প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাবলৈ নাপাহৰিব। তো প্ৰথম কুৱেশ্যন দিছে লাৰ্ণিং ইজ এ নেচাৰেল এক্টিভিটি অফ। তো লাৰ্ণিং ইজ এ নেচাৰেল এক্টিভিটি অফ তো ষ্টুডেণ্টছ টিচাৰ্ছ ইণ্ডিভিজুৱেলছ এণ্ড লিভিং অৰ্গেনিজিম। তো লাৰ্ণিং ইজ এ নেচাৰেল এক্টিভিটি অফ লিভিং অৰ্গেনিজিম। অপশ্যন ডি ইজ কাৰেক্ট। নেক্সট কুৱেশ্যন লাৰ্ণিং ইজ দি মডিফিকেশ্যন অফ। লাৰ্ণিং ইজ দি মডিফিকেশ্যন অফ তো ইমোশ্যন ক্লাছ ৱৰ্ক এডুকেশ্যনেল পাৰফৰ্মেন্স এণ্ড বিহেভিয়াৰ। তো লাৰ্ণিং ইজ দি মডিফিকেশ্যন অফ বিহেভিয়াৰ। বিহেভিয়াৰটো মডিফাই কৰে। তো নেক্সট কুৱেশ্যন লাৰ্ণিং ইজ এ কণ্টিনিউৱাছ প্ৰচেছ ফ্ৰম। তো লাৰ্ণিং ইজ এ কণ্টিনিউৱাছ প্ৰচেছ বুলি কৈছে তো ফ্ৰম ইনফেঞ্চি টু এডাল্টহুড, চাইল্ডহুড টু অল্ড এজ আৰু এডলচেঞ্চ টু ডেথ আৰু ওম টু টম। তো লাৰ্ণিং ইজ এ কণ্টিনিউৱাছ প্ৰচেছ ফ্ৰম ওম টু টম। অপশ্যন ডি ইজ কাৰেক্ট। নেক্সট কুৱেশ্যন চাব। নেক্সট কুৱেশ্যন দি আছে লাৰ্ণিং মে বি তো ফৰ্মেল ইনফৰ্মেল আৰু অপশ্যন চি দি আছে both AN BN, ডিটো দি আছে নাইডাৰ AN or B। তো কাৰেক্ট আনচাৰ হ'ব অপশ্যন চি both AN B অথবা ফৰ্মেল আৰু ইনফৰ্মেল হয়। লাৰ্ণিং মে বি ফৰ্মেল এণ্ড ইনফৰ্মেল হয়। নেক্সট কুৱেশ্যন ডাইনামিক এপ্ৰ'চ অফ টিচিং ইজ। তো ডাইনামিক এপ্ৰ'চ অফ টিচিং ইজ তো ফ'ৰ্চফুল এণ্ড ইফেক্টিভ টিচিং, এনাৰ্জেটিক এণ্ড dynamic teaching and activities by the students are the ways of learning and none of the above. So dynamic approach of teaching is activities by the students are the ways of learning. Option C is correct. Next above. Next question transfer of learning means. So transfer of learning means the option is a transfer of the students from one school to another. So transfer of learning means or আপোনালোকৰ তলৰ অপশ্যনকেইটা চাই ল'ব। ট্ৰেন্সফাৰ অফ দি ষ্টুডেণ্টছ ফ্ৰম ওৱান স্কুল টু আনাডাৰ। তো এখন স্কুলৰ পৰা এখন বেলেগ এখন বিদ্যালয়লৈ ট্ৰেন্সফাৰ কৰাটোক ষ্টুডেণ্ট এজনক। তো ৰিমেম্বাৰিং দি লাৰ্ণ টপিক্স তো ৰিমেম্বাৰ কৰা। ইউজ অফ দি অলৰেডি লাৰ্ণ নলেজ ইন দি লাৰ্ণিং অফ নিউ থিংছ আৰু দি আছে চেঞ্জিং অফ দি ষ্ট্ৰীম। তো ট্ৰেন্সফাৰ অফ লাৰ্ণিং মিনছ হৈছে ইউজ অফ দি অলৰেডি লাৰ্ণ নলেজ ইন দি লাৰ্ণিং অফ new things. Option C is correct. Next, in teaching the following is a challenge for the teacher. In teaching the following is a challenge for the teacher. The option is to prepare a question paper, to evaluate the students, to maintain discipline, to make teaching learning process enjoyable. So in teaching the following is a challenge for the teacher. So it option D is correct. To make teaching learning process enjoyable. Next question number 8. Teacher should not talk to the blackboard means. Teacher should not talk to the blackboard means. So option দিয়া আছে teacher should not speak while writing on the blackboard. Teacher back should not be turned towards the class while explaining some point written on the blackboard. Teacher should not use the blackboard very often. Teacher should not read and write simultaneously. তো আপোনালোকৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি টিচাৰ বেক শুড নট বি টাৰ্ণ টুৱাৰ্ডছ দি ক্লাছ while explaining some point written on the blackboard. Next question number 9. According to which religious text a true teacher helps a pupil to discover his own personal philosophy or the invisible sun within him. তো কোনটো ৰিলিজিয়াছৰ টেক্সটৰ মতে কৈছে যে এ টিচাৰ helps a pupil to discover his own personal philosophy or invisible sun within him. তো
অপশ্যন দিছে ৰামায়ণা, বিত দিছে ভাগৱত গীতা, চিত দিছে বাইবেল, ডি দিছে বেদাস। তো কাৰেক্ট আনসাৰ হ'ব অপশ্যন নম্বৰ বি ভাগৱত গীতা। নেক্সট কুৱেশ্যন নম্বৰ 10 প্ৰাইমেৰিলি টিচাৰ শুড কনচেনট্ৰেট ইন। তো অপশ্যন দিছে ৰাইজিং দি ইণ্টেলেকচুৱেল ষ্টেণ্ডাৰ্ড অফ দি ষ্টুডেণ্ট, ইম্প্ৰুভিং দি ফিজিকেল ষ্টেণ্ডাৰ্ড অফ দি ষ্টুডেণ্টছ, হেল্পিং অল ৰাউণ্ড ডেভেলপমেণ্ট অফ দি ষ্টুডেণ্টছ, ইনকুলেটিং ভেলু ইন দি ষ্টুডেণ্টছ। তো প্ৰাইমেৰিলি টিচাৰ শুড কনচেনট্ৰেট ইন কোনটোৰ বিষয়ৰ ওপৰত প্ৰাইমেৰিলি টিচাৰ এজনে কনচেনট্ৰেট কৰিব লাগে? তো হেল্পিং অল ৰাউণ্ড ডেভেলপ অফ দি ষ্টুডেণ্ট। অপশ্যন চি ইজ কাৰেক্ট। নেক্সট দি কাৰেক্ট মেথড ফৰ ৰাইটিং অন দি ব্লেকবোৰ্ড ইজ। তো কাৰেক্ট মেথড ব্লেকবোৰ্ডৰ ৰাইটিং মেথডটো কি বুলি কৈছে? তো ৰাইটিং এজ ফাষ্ট এজ পচিবল, কেতিয়াও নহয়, ইমান স্পীডত লিখিব নোৱাৰে। তো নেক্সটটো ৰাইটিং অন দি ব্লেকবোৰ্ড থ্ৰু আউট দি ক্লাছ, সেইটো হ'ব নোৱাৰে। চি ৰাইটিং ইন দি ইম্পৰ্টেঞ্চ পইণ্ট এজ ক্লিয়াৰলি এজ পচিবল, এইটো হ'ব পাৰে আপোনালোকৰ ৰাইট। আস্কিং এ কুৱেশ্যন টু ষ্টুডেণ্ট এণ্ড দেন ৰাইটিং দি এনচাৰ গিভেন বাই দি ডেম, এইটো হ'ব নোৱাৰে। তো আপোনালোকৰ এপ্ৰপ্ৰিয়েট এনচাৰটো হ'ব অপশ্যন চি ৰাইটিং দি ইম্পৰ্টেঞ্চ পইণ্টছ এজ ক্লিয়াৰলি এজ পচিবল। নেক্সট কুৱেশ্যন চাওক, কুৱেশ্যন নম্বৰ 12 দি আছে হু ছেড লাৰ্ণিং ইজ দি প্ৰচেছ অফ ডিছকভাৰী অফ নলেজ উইথিন দি মাইণ্ড। তো কোনে কৈছিলে লাৰ্ণিং ইজ দি প্ৰচেছ অফ ডিছকভাৰী অফ নলেজ উইথিন দি মাইণ্ড? তো অপশ্যন দি আছে ৰাধাকৃষ্ণন, স্বামী দয়ানন্দ, স্বামী বিবেকানন্দ এণ্ড এৰিষ্টেটল। তো কাৰেক্ট আনচাৰ হ'ব অপশ্যন নম্বৰ চি স্বামী বিবেকানন্দ। 13টো চাব হুইচ এমং দি ফলোয়িং ইজ নট এ টিচিং টেকনিক অফ টিচিং। তো তলৰ কোনটো টেকনিক অফ টিচিং নহয় বুলি কৈছে? তো অপশ্যন দি আছে এইটো ড্ৰিল, বিত দি আছে ড্ৰেমাটিজেশ্যন এণ্ড নেৰেশ্যন কিণ্ডাৰ গাৰ্ডেন। তো টেকনিক অফ টিচিং নহয় বুলি কৈছে, এইটো হৈছে কিণ্ডাৰ গাৰ্ডেন। অপশ্যন ডি ইজ কাৰেক্ট। নেক্সট ফৰ দি চিলড্ৰেন of pre-primary level of the following method is highly applicable. So kindergarten method, Montessori method, and apna is both A and B and neither A nor B. So for the children of pre-primary level of the following method is highly applicable. So option C both A and B, অথবা kindergarten method and Montessori method. Next question sabo. Next what they say, play way approach is highly recommended by Montessori method, kindergarten method, Dalton plan and project method. So play way approach is highly recommended by kindergarten method. Option B is correct. Next question, which of the following method is more applicable in secondary level? So kuntu more applicable secondary level hoy bolise play way method, storytelling method, project method and none of the above. So মেথড ইয়াতে তলৰ কোনটো মেথড মোৰ এপ্লিকেবল ইন ছেকেণ্ডেৰী লেভেল বুলি কৈছে? তো সেইটো হৈছে অপশ্যন চি প্ৰজেক্ট মেথড। ছেকেণ্ডেৰী লেভেলৰ কাৰণে আপোনালোকৰ মোৰ এপ্লিকেবল মেথডটো হৈছে প্ৰজেক্ট মেথড। নেক্সট কুৱেশ্যন চাব। নেক্সট আছে এৰেঞ্জ দি ফলোয়িং ষ্টেপ প্ৰপাৰলি ইন টাৰ্মছ অফ লেচন প্লেনিং। তো এৰেঞ্জ দি ফলোয়িং ষ্টেপ প্ৰপাৰলি ইন টাৰ্মছ অফ লেচন প্লেনিং। তো আপোনালোকে প্ৰথম অপশ্যনকেইটা চাই ল'ব, প্ৰেজেণ্টেশ্যন, চিটিং, জেনেৰেল অবজেক্টিভছ, introduction and motivation, homework and recapitulation. তো অপশ্যন চাব শুদ্ধ এনচাৰটো আপোনালোকৰ বিটোত দিয়া আছে। প্ৰথমে হ'ব চিটিং, জেনেৰেল অবজেক্টিভ, তাৰ 3 নম্বৰ আছে ইন্ট্ৰডাকশ্যন এণ্ড মটিভেশ্যন, তাৰপিছত প্ৰেজেণ্টেশ্যন, তাৰপিছত আছে ৰিকেপিটুলেশ্যন এণ্ড হোমৱৰ্ক। তো অপশ্যন বি ইজ কাৰেক্ট। প্ৰথমে হ'ব 2 নম্বৰটো চিটিং, জেনেৰেল অবজেক্টিভ, তাৰপিছত আছে ইন্ট্ৰডাকশ্যন এণ্ড মটিভেশ্যন, তাৰপিছত হ'ব আপোনালোকৰ প্ৰেজেণ্টেশ্যন, তাৰপিছত আপোনালোকৰ ৰেচিপিটিউলেশ্যন এণ্ড হোমৱৰ্ক। অপশ্যন 4 অথবা অপশ্যন বি ইজ কাৰেক্ট। নেক্সট, হুইচ এমং দি ফলোয়িং ইজ এ ল অফ লাৰ্ণিং। তো তলৰ কোনটো ল অফ লাৰ্ণিং বুলি কৈছে? ল অফ মটিভেশ্যন, ল অফ এক্সাৰচাইজ, ল অফ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ, নন অফ দি এবভ। তো ল অফ টিচিং কোনটো হয় বুলি কৈছে বা লাৰ্ণিং কোনটো হৈছে? ল অফ এক্সাৰচাইজটো হৈছে ল অফ লাৰ্ণিঙৰ উদাহৰণ। অপশ্যন বি। নেক্সট কুৱেশ্যন নম্বৰ 19, ড্ৰামাটাইজেশ্যন ইজ এ। তো ড্ৰামাটাইজেশ্যন কি বুলি কৈছে? টেকনিক অফ টিচিং,
মেথড অফ টিচিং, ৱে অফ টিচিং, কণ্ডিশ্যন অফ টিচিং। তো ড্ৰামাটাইজেশ্যন হৈছে আপোনালোকৰ অপশ্যন এ টেকনিক টিচিং। নেক্সট কুৱেশ্যন 20, দি মষ্ট এপ্ৰপ্ৰিয়েট মিনিং অফ লাৰ্ণিং ইজ, মষ্ট এপ্ৰপ্ৰিয়েট মিনিং অফ লাৰ্ণিং, লাৰ্ণিঙৰ মিনিংটো কি হৈছে মষ্ট এপ্ৰপ্ৰিয়েট। তো ইনকুলিয়েশ্যন অফ নলেজ, মডিফিকেশ্যন অফ বিহেভিয়াৰ, একুইচিয়েশ্যন অফ স্কিল, পাৰ্চনেল এডজাষ্টমেণ্ট। তো দি মষ্ট এপ্ৰপ্ৰিয়েট মিনিং অফ লাৰ্ণিং ইজ মডিফিকেশ্যন অফ বিহেভিয়াৰ, অপশ্যন নাম্বাৰ বি ইজ কাৰেক্ট। তো বন্ধুসকল আজি আমি প্ৰায় 20টা কুৱেশ্যন ডিছকাছ কৰিলোঁ। তো আপোনালোকৰ কেনে পালে এই ছেশ্যনটি চাই জনাবলৈ নাপাহৰিব কমেণ্ট ছেকশ্যনত, আৰু আপোনালোকৰ কেনেধৰণৰ ওপৰত ভিডিঅ' লাগে নিশ্চয় কমেণ্ট ছেকশ্যনত জনাব। আৰু আপোনালোকে মন কৰিব যে ভিডিঅ'সমূহ বনাবলৈ বহুতো চ'ৰ্চৰ পৰা আমি বিভিন্ন ধৰণে কালেক্ট কৰি আপোনালোকৰ মাজলৈ প্ৰেৰণ কৰোঁ। তো আপোনালোকে সেই গতিকে যিমান পাৰে লাইক কৰিব। আপোনালোকৰ লাইকৰ ৰেচিঅ'টো বহুতো কম থাকে, কিয়নো আপোনালোকে লাইক কৰিবলৈ অৱহেলা কৰে নে কি গম নাপাওঁ, কিন্তু আপোনালোকৰ প্ৰতিটো লাইকে মোক উৎসাহিত কৰে। তো আপোনালোকে যিমান লাইক কৰিব সিমান মই আগবাঢ়িবলৈ আপোনালোকক সহায় কৰিবলৈ আগবাঢ়ি যাবলৈ চেষ্টা কৰিম। তো আপোনালোকৰ প্ৰতিটো লাইকে মোক উৎসাহ যোগায়, সেই গতিকে আপোনালোকে লাইক কৰিবলৈ চেষ্টা কৰিব। তো ভিডিঅ'টোৰ শেষত আপোনালোকে এইটোৱে জনাওঁ যে আপোনালোকৰ ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। যদিহে ভাল পায় তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, যাতে আগন্তুক দিনত এই ধৰণৰ ভিডিঅ'সমূহ প্ৰতিদিনে পাই থাকিবলৈ। তো এতিয়ালৈ আহোঁ, নেক্সট ভিডিঅ'ত লগ পাম। ধন্যবাদ।